ভালে আছে। আজি এতিয়া আবেলি সময় হৈছে, আমি অলপ ওলাই গৈ আছো। ওলাই গৈ থাকোঁতে ভাবিলো কি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আপোনালোকক। কিছুমান বস্তু মোৰ এনেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব মন গৈ আছে, শ্বেয়াৰ কৰোঁ। আৰু আজিৰ ভিডিঅ'টোত এটা মই বেলেগ কাম এটা কৰিম কেতিয়াও নকৰা, সেইটো হৈছে মই মানে যোনে মোক প্ৰায়ে কমেণ্ট কৰি থাকে বা তেওঁলোকৰ মই প্ৰত্যেকটা ভিডিঅ'তে যোনে কমেণ্ট কৰিছে বা তেনেকুৱা যিমানটো পাৰোঁ মই মানুহ মানে তেওঁলোকৰ মই মোৰ ছাবস্ক্ৰাইবাৰৰ নাম ল'ম বুলি ভাবিছোঁ, তেওঁলোকৰ নাম কৈ দিম। কিন্তু তাতে এটা কথা আছে, তাতে মই চবৰ মানে মই যিমানটো পাৰোঁ বুলি নহয়, তাতে মই চাগে 20-25 জনমানৰ নাম ল'ব পাৰিম। কাৰণ বহুত তেনেকুৱা ছাবস্ক্ৰাইবাৰ আছে, বহুতে মোক বহুত মৰম দি থাকে, চবৰে নাম লোৱাটোতো অসম্ভৱ। গতিকে মই কিছুমানৰ নাম ল'ম। আৰু তাৰে আগতে এতিয়া আমি গৈ আছোঁ ফাৰ্মাচী এখনত। ফাৰ্মাচীত কিয় গৈছোঁ আপোনালোকে শুনিলে আচৰিত হ'ব বোলে তাতে দেখোন কি কথা, এইবিলাক ফাৰ্মাচীত ফটো পায়নে? আমি ফটো আনিবলৈ গৈ আছোঁ। ফটো মানে ইয়াতে কি হয়, এটা যিটো মানে আমি চিম ইউজ কৰোঁ, আমাৰ চিমটোৰ নাম হৈছে টি মোবাইল, মোবাইলৰ কাৰণে। তো সেই টি মোবাইল বুলি যিটো তাতে এটা মানে টি মোবাইল টিউজডে বুলি এপ এটা থাকে, সেই এপটো যদি ইনষ্টল কৰোঁ তেতিয়াহ'লে টি মোবাইল টিউজডে নামৰ সেইটোত মানে টিউজডে তেওঁলোকে কিবা কিবি এনেকুৱা অফাৰ দি থাকে। তাৰ পৰা আমাৰ দুইজনৰে সেইটো আছে টি মোবাইল। তো আমি কি কৰি মই মানে চাই থাকোঁ কেতিয়াবা, যেতিয়া মনত থাকে যে আজি দেখোন মঙলবাৰ, আজি চাব লাগিব। তো লাষ্ট টাইম সেইটো চাইছিলোঁ, চাওঁতে মানে তাতে 10খন এনেকুৱা ফটো মানে ফ্ৰীকে প্ৰিণ্ট কৰি দিব, সেইটো আছিলে 4x6ৰ। তো বলক এতিয়া সেই ফটো আনো আৰু বাকীখিনি কথা আপোনালোকক ঘৰত দেখাম, আৰু কি কি ফটো প্ৰিণ্ট কৰিলোঁ সেইটো ঘৰত দেখাম। এয়া অলপ অলপ ৰ'দ গৈ আছে, অলপ অলপ ৰ'দ আছে। CVS আহি পাই গ'লোঁ। এয়া চাওক ফাৰ্মাচী আহি পালোঁ। তাৰপৰা এতিয়া ফটো ল'ম। এয়া মই আপোনালোকক এনেই ফাৰ্মাচীৰ ভিতৰতো অলপ দেখুৱাই দিছোঁ। এয়া চাওক লিখা আছে তাতে CVS ফাৰ্মাচী। ইয়াতে আচলতে ফাৰ্মাচীৰ যদি বহুত বস্তু পায়। এই CVS-ত যেতিয়া আহিলোঁ মোৰ আৰু দুটা বস্তু মনত পৰিলে, মোক লগা হৈ আছে লিপ বাম আৰু ক্লিনজাৰ ফেচ ৱাছ মানে। তো মই নতুনকৈ কেটাফিলৰ ফেচ ৱাছ ইউজ কৰিছোঁ। তো মই ইয়াৰে পৰা এটা কেটাফিলৰ ফেচ ৱাছ এটা লৈ ল'ম, আৰু এটা মই লিপ বামো ল'ম। লিপ বামটো ল'ম এইটো নেভিয়া ষ্ট্ৰবেৰী, এইটো ইয়াতে দাম $5। আমি ঘৰ আহি পালোঁ, আৰু ঘৰ আহি পাই মোৰ মানে একদম ফটোখিনি চাবলৈ মানে কয় যে তৎ নাইকিয়া হৈ যায়, একদম মন গৈ আছিলে। তাৰপিছত আহি পেলাই বস্তু থৈ পূৰা হাত চাত ধুলোঁ মানে, এতিয়া ফটোখিনি চাবলৈ ধৰিছোঁ। এয়া চাওকচোন এইখিনি ফটো, আমি ৰিচেণ্ট যিকেইটা ট্ৰিপ গৈছিলোঁ তাৰে বেছিকৈ আছে। এইটো হেলেনৰ ফটো, তাৰপিছত এয়া ফটো, বহুত ফটো আছে। এয়া দিৱালী ফটো, আৰু প্ৰিণ্টটো ইমান ধুনীয়া কৰিছে নহয়, ফটোখিনি চাইও ভাল লাগিছে, আৰু মানে যিটো পেপাৰ হয় বহুত ধুনীয়া হয়। এই এনেকুৱা এইটো নান্তাহালাৰ ফটো, তাৰপিছত এয়া ষ্টোন মাউণ্টেইন, এয়া মন্দিৰ যে আছিলে আপোনালোকে ভিডিঅ'টো চাইছেই চাগে, তাৰে। এয়া যে কৈছিলোঁ লিটিল ছুইজাৰলেণ্ডৰ নিচিনা, তাৰে। এয়া কালাৰ্ছ, বহুত ফটো। এতিয়া মই ফটোবিলাক এয়া এলবামত থৈ দিম। এইটো এলবাম আমাৰ চাওক, ইয়াতে বহুতখিনি ফটো ধুই পেলাই থোৱাই আছে প্ৰিণ্ট কৰি। সৰুৰ পৰা ধুই পেলাই কোৱা কাৰণে এতিয়া প্ৰিণ্টটো নাহাই আছে, প্ৰিণ্ট কৰি থৈ দিয়া আছে। এয়া চাওক আমাৰ মোৰ প্ৰথম বিয়াৰ ফটো, এখন মানে বিয়াৰ পিছৰ প্ৰথম ফটো, তেতিয়া মই কেনেকুৱা ক্ষীণ আছিলোঁ। তাৰপৰা এয়া 2014ৰ ফটো, এখন ডিব্ৰুগড়ত। ফটোবিলাক চালে ভাল লাগে। এয়া কলেজ কি ইউনিভাৰ্চিটিৰ ফটো,
বাৰু এবিলা ফটো আপোনালোকক কেতিয়াবা পিছত দেখুৱাম আৰু এনেকুৱা ফটো কিছুমান মই আপলোড কৰি ইনষ্টাগ্ৰামত আপলোড কৰি থাকোঁ আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফলো কৰা নাই ফলো কৰিব পাৰে মই আই এম ৰুলিকা বুলি আছোঁ আৰু আৰু এখিনি ফটো মানে যেতিয়া প্ৰিণ্ট কৰি আছোঁ বা মই ভাবিয়েই থাকোঁ যে আজিকালিতো আমাৰ মানুহবিলাকে মানে ফটো তেনেকৈ প্ৰিণ্ট কৰি নথয় বা এলবামৰ কনচেপ্টটো লাহে লাহে নাইকিয়া হৈ গৈছে এনেকৈ প্ৰিণ্ট কৰি মানে থোৱাৰ যিটো কনচেপ্ট আছিলে আগতে এতিয়া আমাৰ মাহঁতে আগতে ফটোবিলাক তেনেকৈ প্ৰিণ্ট কৰি থোৱাৰ কাৰণে আমি সৰু ফটোবিলাক চাই থাকিব পাৰোঁ তাৰপৰা মই ভাবোঁ সেইকাৰণে এতিয়া মানে প্ৰিণ্ট কৰি থকাত মই গুৰুত্ব দিওঁ যে প্ৰিণ্ট কৰি থৈ দিওঁ কাৰণ মোবাইলত থাকিলে কেতিয়াবা হেৰাই যাব পাৰে কেতিয়াবা কি হয়তো নাজানো মোবাইলটো বা সেইটো মোবাইল কিমান কেইবছৰ ইউজ কৰোঁ কি হয় তো এনেকৈ প্ৰিণ্ট কৰি উলিয়াই থ'লে ফটোখিনি থাকি গ'ল আৰু য'তে যাওঁ লৈ ফুৰাব পাৰিম সেইকাৰণে যদি কেতিয়াবা মানে চেষ্টা কৰোঁ আৰু মই থ'বলৈ আৰু সেইকাৰণে চেষ্টা কৰিছোঁ যাতে গোটেইকেইটা ট্ৰিপৰে এখন এখন হ'লেও ফটো মই ৰাখিব পাৰোঁ বাৰু ফটোৰ কথা বহুত পাতিলোঁ এতিয়া মই যে কৈছিলোঁ আজি নাম আপোনালোকৰ মানে নাম কম আৰু তো সেইটোলৈকে আহোঁ নাম কম বুলি ভাবিছোঁ যেতিয়া মানে নাম আচলতে মোৰ সেইটো কাৰণে বেয়া লাগি আছে মই ভাবি আছোঁ কওঁনে নকওঁ কোনোবাই ক'লে আকৌ কোনোবাই বেয়া পাব নেকি কিন্তু আপোনালোকে বেয়া নাপাব মই এইটো ভিডিঅ'ত যদি চবৰে নাম ক'ব নোৱাৰোঁ ইয়াৰে পিছৰ ভিডিঅ'ত ক'ম পিছৰ যিবিলাক ভিডিঅ'টো মই বনায়ে থাকিম তো সেইবিলাক ভিডিঅ'ত ক'ম আজি মই যিখিনি ইমান বেছি সবৰে যদি নাম কৈ থাকোঁ তো আপোনালোকে শুনি শুনি ব'ৰ হৈ যাব বোলে ইমান দীঘল হৈ যাব ভিডিঅ'টো বহুত দীঘল হ'ব তো মই সেইকাৰণে একদম কম হেৰিত ক'ম 30-35 জনমানৰ ক'বলৈ চেষ্টা কৰিম আৰু বাকীখিনি থকাখিনি ইয়াৰে পিছৰ ভিডিঅ'ত ক'ম চবেই মোক বহুত ভাল পায় বহুত মৰম কৰে যোনখিনিয়ে সদায় ভিডিঅ' চাই থাকে তো মোক প্ৰায় 2-3 হাজাৰ মানুহেতো বহুত ভাল পায় মই জানো তো তেওঁলোকৰ মৰম মোক সদায় এনেকৈ লাগিয়ে থাকিব গতিকে আৰু সেইকাৰণে তেওঁলোকৰ নাম মই পিছত ক'ম আজি মই মাত্ৰ 30-35 জনমান মানুহৰ ক'ম এয়া চাওক মই পূৰা বহি লৈ লৈছোঁ আপোনালোকৰ নাম লিখি পেলাই ইমানখিনি নাম মই এতিয়া ক'ম আপোনালোকক আৰু বহুত আছে মই বাৰে বাৰে কৈছোঁ আৰু বহুত আছে কিন্তু সেইখিনি মানে পিছত কৈ থাকিম কাৰণ নহ'লে ভিডিঅ'টো ইমান লম্বা হৈ গৈ থাকিব তো ভাবিছোঁ আজি এইখিনি তাৰপিছত লাহে লাহে কৰি থাকিম আৰু আৰু তেতিয়ালৈকে আৰুতো আৰু বাঢ়ি গৈ থাকিব তো মোৰ লিষ্টখন আৰু ডাঙৰ হৈ গৈ থাকিব বাৰু আজি এইখিনি কৰি লওক তো মই প্ৰথমতে ষ্টাৰ্ট কৰিম এজনী সৰু ছোৱালীৰ পৰা তাই চাগে 7-8 ইয়াৰ্চমানৰ হয় মোক ইয়াৰ্চটো কৈছিলে 7 ইয়াৰ্চ কৈছিলে তাইৰ নামটো তাই আছে ইউটিউবত লাভ উইথ সুহানা বুলি তাই মোক ইমান ভাল পায় মানে মোৰ লগত এনেকৈ কথা পাতিলে তাৰপিছত ক'লে কি মোক ফোন নম্বৰটো খুজিলে তাৰপৰা মই দিলোঁ তাৰপৰা তাই ইমান ধুনীয়াকৈ মোক কমেণ্ট কৰে নহয় আণ্টি বুলি মাতি পেলাই তাইক মোৰ বহুত কিউট লাগে আৰু তাইক এদিন মোক ফোন কৰিব দিছিলে তো এদিন ফোন কৰিবলৈ আছে বাৰু তাইৰ লগত কথা পাতিম তাৰপিছত আছে মোৰ তাতো মানে লিষ্টখন কি ক'ম মই যে মোৰ দেখি বাৰু ফূৰ্তিও লাগিছে কিন্তু আকৌ বেয়াও লাগিছে মই যে চবৰে নাম ল'ব নোৱাৰিম কিন্তু আপোনালোকে একদম বেয়া নাপাব দেই একদমেই বেয়া নাপাব পৱন শইকীয়া পৱন শইকীয়াই মোক বহুত ধুনীয়া ধুনীয়া কমেণ্ট কৰে আৰু বহুত দিনৰ পৰা কৰি আছে মানে বহুত মাহৰ পৰা কৰি আছে মাহ নহয় চাগে বছৰেও হ'ব পাৰে পৱন শইকীয়া মোৰ নামটো মানে মনত থাকি গৈছে তাৰপিছত অংকুৰ ভূঞা দীপেন দুৱাৰা দীপামণি চেতিয়া দীপামণিও মোক বহুত দিনৰ পৰা কৰি আছে তাৰপিছত লীলা বৈশ্য নিৰঞ্জন দলে তেখেতেও বহুতৰ পৰা কৰি আছে আপোনালোক মোতকৈ হয়তো বয়সত ডাঙৰ হ'ব পাৰে কিন্তু মই ইয়াতে আপোনালোকক নাম কাঢ়ি লৈছোঁ আপোনালোকে সেইটো কাৰণে বেয়া নাপাব কাৰণ মই এনেকৈতো কৰিব লাগিব সেইকাৰণে আপোনালোক মোৰ হয়তো দাদা বাইদেউ তেনেকুৱা হ'ব কিন্তু মই নাজানো গতিকে এনেকৈ কৰিছোঁ আপোনালোকে সেইটো কাৰণে মোক একদমেই বেয়া নাপাব তাৰপিছত জৰ্ণা মেছেতো একদম ইমান ভাল পায় নহয় মোক বহুত ভাল পায় আৰু ইমান ধুনীয়া ধুনীয়া কমেণ্ট লিখে একদম দীঘল দীঘল কমেণ্ট লিখে তাইৰ কমেণ্ট পঢ়ি মোৰ বহুত ভাল লাগে তাৰপৰা ভৃগু কলিতা মোৰ ভিডিঅ' সদায় চায় খগেন নাথ মোৰ ভিডিঅ'ত সদায় কমেণ্ট কৰে তাৰপৰা পিংকু কলিতাই লিখে একদম ফাৰ্ষ্ট ভিউ ফাৰ্ষ্ট কমেণ্ট বুলি মোৰ বহুত ভাল লাগে চাই পেলাই জাহ্নৱী বৰগোহাঁই জাহ্নৱীয়ে মোক কৈ আছে কৈছে অসম আহিলে আপুনি আমাৰ ঘৰত আহিব আৰু জাহ্নৱীৰ লগত মই হোৱাটছএপতো কথা পাতোঁ তাই বহুত ধুনীয়াকৈ লিখে আৰু বহুত ভাল পায় মোক তাৰপৰা আশাৰাণী বসুমতাৰী আমাৰ জিতেন্দ্ৰহঁতৰ ঘৰৰ ওচৰৰ হয় তো আশাৰাণীয়ে মোৰ ভিডিঅ' চাই কমেণ্ট কৰে চন্দন হালৈ মোৰ ভিডিঅ' ফেচবুকতো বহুত শ্বেয়াৰ কৰে থেংক ইউ চন্দন
প্ৰাণজিত কলিতা। প্ৰাণজিত কলিতা নামটো মানে একদম লবই লাগিব, কাৰণ প্ৰাণজিত কলিতা বুলি এওঁ মানে মোতকৈ সৰু ডাঙৰ মই নাজানো, আকৌ কৈছোঁ আপোনালোকে সেইকাৰণে বেয়া নাপাব, মই নামটোৱে লৈয়ে ক'ব লাগিব। প্ৰাণজিতে মোক বহুত মানে কৈ থাকে, কয় আপোনাৰ ভিডিঅ' চলিব লাগি আৰু বহুত চলিব, আপুনি খালি এনেকুৱা কৰক এনেকুৱা কৰক, মোক বহুত চাজেশ্যন দিয়ে। তো থেংক ইউ ছ' মাছ, ইমানখিনি মোক মানে বহুত ছাপৰ্ট কৰে, বহুত ছাপৰ্ট কৰে। ভাল লাগে যেতিয়া কোনোবাই মোক কিবা এটা বস্তু মানে কয় যে এনেকৈ কৰিবচোন, তেতিয়া হয়তো মানুহে ভাল পাব এনেকুৱা এনেকুৱা। তো প্ৰাণজিত কলিতা তোমাক আকৌ এবাৰ থেংক ইউ। তাৰপৰা ট্ৰু ইউটিউবাৰ চুমি এইবাৰ চেনেল আছে, আৰু বাজনীয়ে ইমান ধুনীয়াকৈ পুৰা ভিডিঅ'টো চাই নহয়, গোটেই ভিডিঅ'টোত কি কি হ'ল চব একদম কমেণ্টত লিখে, থেংক ইউ চুমি বা। তাৰপৰা আছে অমৰজ্যোতি বৰা, অমৰজ্যোতি বৰা মোক ধুনীয়াকৈ বৌ বৌ মাতি পেলাই দিয়ে মেছেজ। তাৰপিছত মন্দিৰা গগৈ, মই মন্দিৰা গগৈ আচলতে বা বুলি মাতোঁ, ধুনীয়াকৈ কমেণ্ট দিয়ে আৰু লাগে কি মোতকৈ ডাঙৰ হয় নেকি, সেইকাৰণে মই বা বুলি মাতোঁ। তাৰপিছত কুলদীপ দাস, কুলদীপ দাস ক্লাছ টুৱেলভৰ আছিলে, মোক এবাৰ মেছেজ কৰিছিলে। তাৰপৰা অংকুৰ দাস, তাৰপৰা অংকুৰ তালুকদাৰ, অংকুৰ বহুতকেইটা আছে, অংকুৰ ভূঞা দাস তালুকদাৰ। তাৰপিছত ছালমা চুলতানা, ছালমা চুলতানাই মোক বহুত ভাল পায়, বহুত ধুনীয়া ধুনীয়া কমেণ্ট কৰে। তাৰপৰা পৰি ফুকন, পৰি ফুকনেও বহুত ধুনীয়া ধুনীয়া কমেণ্ট পৰে কমেণ্ট কৰে আৰু মোৰ পঢ়িও বহুত ভাল লাগে। তাৰপিছত মমিছ ৱৰ্ল্ড বুলি আছে, মমিছ ৱৰ্ল্ডো মোৰ একদম ধুনীয়াকৈ লিখে আৰু মোৰ কমেণ্ট পঢ়ি খুব মজা লাগে। তাৰপৰা হিয়া দাস আছে, বহুত ধুনীয়া কমেণ্ট দিয়ে, কমল আলিয়েও ধুনীয়াকৈ লিখে আৰু ভাল লাগে, বহুত ভাল লাগে কমেণ্ট পঢ়ি। তাৰপৰা দীপেন হাজৰিকা, ভাল লাগে একদম ধুনীয়া ধুনীয়া কমেণ্ট মই পাওঁ পঢ়িবলৈ। তাৰপিছত আছামিজ ফুড হাব নিকি বৰুৱা, এইটো এইৰ চেনেল আছে নিকিৰ, তাই বিছনা চাৰিআলিৰ হয়, তাই মোক বহুত ভাল পায়, বহুত ধুনীয়াকৈ কমেণ্ট কৰে। আছামিজ ব্লগাৰ চুমি, আছামিজ ব্লগাৰ চুমি মোক ধুনীয়াকৈ কমেণ্ট কৰে, আপোনালোকে চাগে কমেণ্ট চালে দেখিবই। আৰু ডিম্পী স্মল ৱৰ্ল্ড, এই ডিম্পি বা হয় মই চিনি পাওঁ, মানে আগতে আটলাণ্টাতে আছিলে, এতিয়া বেংগালোৰত থাকে, এইবাৰো চেনেল আছে। তাৰপৰা বায়েও একদম ধুনীয়াকৈ লিখি থাকে মোৰ ভিডিঅ'ৰ থ্ৰুৱেদি, বোলে বায়ে মানে নিজৰ পুৰণা মানে যিখিনি স্মৃতি আছে সেইখিনি বিচাৰি পায়, তো বায়ে সেনেকৈ ক'লে শুনি ভাল লাগে। জনাৰ্দন বৰা, এওঁ মোৰ ভিডিঅ' চাই থাকে আৰু ধুনীয়াকৈ কমেণ্ট লিখে। জেচিম আক্ৰম, এখেতেও মোৰ ভিডিঅ' চাই থাকে, ধুনীয়া কমেণ্ট দিয়ে। বিদিশা ভট্ট, এওঁ মোক বহুত ভাল পায়, একদম ধুনীয়াকৈ লিখে। পল্লৱ কুমাৰ বৰা, পল্লৱৰ লগত মই এটা কলাব সৰু ভিডিঅ' বনাইছিলোঁ, তো পল্লৱে বহুত ধুনীয়াকৈ মানে একদম লিখে, তাৰপিছত আৰু ভালকৈ কয়, হোৱাটছএপতো আছোঁ। সমুজ্জ্বল ৰয়, সমুজ্জ্বলেও মোক মানে তিনি চাৰিমাহমান আগত বহুত ধুনীয়া একদম ছাপৰ্ট কৰিছিলে, বা আপুনি এনেকৈ কৰক এনেকৈ কৰক, এনেকৈ আপোনাৰ ভিউজ দেখোঁ আৰু হ'ব মোক তমুক তেনেকৈ। সমুজ্জ্বলেও সমুজ্জ্বলক তাৰ কাৰণে আকৌ এবাৰ থেংকছ। উৰ্মি হাজৰিকা, তাৰপৰা ৰাজ সোণোৱাল, মানে আৰু মোৰ নাম যদি লৈ থাকোঁ মোৰ আৰু কিমান দীঘল হৈ যাব নাজানো, বহুত হৈ যাব। তো মই আজি ইমানতে মানে নামৰ যিটো মোৰ আছিলে প্ৰগ্ৰেম সেইটো ইমানতে শেষ কৰিছোঁ, বাকী থকাখিনি মই পিছত ল'ম, পিছৰ যিবিলাক ভিডিঅ' হ'ব। তো আজি এইখিনি ইয়াতে শেষ কৰিলোঁ, আৰু এতিয়া নেক্সট আপোনালোকৰ লগত আৰু এটা বস্তু শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকক। এতিয়া আমাৰ জিতেন্দ্ৰ এটা কামত একদম লাগি গৈছে পুৰা, আজি সেইটো কমপ্লিট কৰিবই লাগিব। কি কাম কৰিছা কৈ দিয়া? এইটো এটা এক্সপেনিটিৰ মানে কি আমাৰ ইণ্টাৰনেট স্পীডটো বঢ়াব খুজিছিলোঁ, সেইকাৰণে এইটো এটা ছেট টপ বক্স, কিবা কিবি আহিছে ইয়াতে, ভালকৈ নাজানো কি কি আহিছে। এইটো এটা, তাৰপিছত এইটো মই এতিয়া পঢ়িহে আছোঁ কেনেকৈ ইনষ্টল কৰিম। এনেই আমাৰ 100 MBPS আছিল, এতিয়া 200 MBPS কৰিব চাই আছোঁ, চাওঁ কি হয়, স্পীডটো টেষ্ট কৰি দেখাই আছোঁ আপোনালোকক যদি হয় আৰু ইনষ্টল। আগতে মই এইখিনি মানে বহুত কিবা কিবি আছে, তাৰ কিবা কিবি আৰু মানে বাঢ়িব বুলি তাৰে ওপৰত পইচাও লৈছে, গতিকে এতিয়া মানে ভালকৈ চাব লাগিব, বাঢ়িব চাগে কৈছে যেতিয়া, আৰু তেতিয়া আমাৰ যিটো পুৰণা ৰাউটাৰ আছিলে সেইটো আমি ৰিটাৰ্ণ কৰিব লাগিব ন, ইয়াতে ৰিটাৰ্ণ কৰি দিম। তাৰপিছত এয়া বাৰু আপোনালোকক দেখুৱাই আছো কেনেকে কি কৰে, আৰু এতিয়া সেইটো ইনষ্টল কৰি লৈ দেখাই আছো। ঠিক আছে বাৰু, আৰু এইকেইদিন আমি যিহেতু ট্ৰেভেল কৰা নাই গতিকে মই ঘৰৰ ভিতৰৰ পৰাই যি মানে এতিয়া ভিডিঅ' দিব লাগিব আপোনালোকক, কাৰণ ইয়াতে কৰোণা ইমান বেছি হৈছে, ইয়াতে মানে থাৰ্ড ৱেভটোতো আহিছে আৰু ইয়াতে একদম কণ্ডিশ্যন ৱৰ্ষ্ট হৈ গৈছে, একদম বহুত বেছি বেয়া হৈছে, ৱৰ্ল্ডৰ চাগে চবতকৈ ইয়াতে বেছি বেয়া হৈছে। ইয়াতে মানে ডেইলি কনফাৰ্ম কেছেছ
2 লাখ হৈ গৈছে 2 লাখ যেটো মানে ভাবিলে ভয় লাগা হৈছে তুমি কামত লাগি থাকা মই কথা কৈ থাকো তাৰ পিছত হে কাহিনে এতিয়া মানে ট্ৰেভেল কৰাটো একদমই ইজি নহয় ইজিটো নহয় মানে এটো একদম বহুত ভয়ানক হৈ গৈছে তো হে কাৰণে মই আপোনালোক ঘৰৰ পৰা ভিডিঅ' দিবলৈ চেষ্টা কৰিম যিমানটো পাৰো আমার সেটআপ হয়ে গেল এতিয়া আমি স্পিড টেস্ট করে আছো আমার আপলোড স্পিড হয়েছে 5.7 Mbps আর ডাউনলোড স্পিড 101.5 Mbps আর আপনাদের মোর আজির ভিডিওটা চাই কেনকা পালে কব যদি ভাল পালে লাইক করব শেয়ার করব আর মোর চ্যানেলটা সাবস্ক্রাইব করব আর আপনাদের যদি ইনস্টাগ্রামত আছে মোক ফলো করব মই আই এম রেডিকা বলি আছো আর মোর যেবিলাক ভিডিও ভাল লাগে আপনাদের প্লিজ শেয়ার করব আজিলে আইছো বাই বাই ভিডিওটা চাওয়ার বাবে বহুত বহুত ধন্যবাদ।